পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীৰ আকাশ পোহৰাবলৈ সাজু হৈছে বৰপেটাৰ আতচবাজী উদ্যোগ। এই উদ্যোগটো শতিকা প্ৰাচীন। 1885 চনতে লক্ষী পাঠকে এই উদ্যোগটো আৰম্ভ কৰিছিল আৰু তাৰ পৰাই ইয়াৰ বৃদ্ধি হৈ আছে। আচলতে তেওঁলোকৰ যি লক্ষী পাঠকৰ যি তেওঁলোকৰ নাতিয়ে ইতিমধ্যে চলাই আছে এই উদ্যোগটো, আৰু এই উদ্যোগটো আচলতে বহু প্ৰসাৰ হৈছে। আৰু বৰপেটাৰ আতচবাজীৰ এটা সুনাম আছে, বিশেষকৈ বৰপেটাৰ আতচবাজী যেতিয়া দীপাৱলী আহে বেছিভাগ লোকে বৰপেটাৰ আতচবাজী বিচাৰে, আৰু বৰপেটাৰ আতচবাজীৰ এই সুনামৰ কাৰণে আগবাঢ়ি গৈ আছে। আমাৰ লগত আছে লক্ষী পাঠকৰ নাতি আছে গোপজিত পাঠক, মই তেওঁৰ লগত কথা পাতিম। কেনেকুৱা প্ৰস্তুতি এইবাৰ? ভালেই প্ৰস্তুতি, মানে অইনবাৰৰ তুলনাত এইবাৰ মানে যথেষ্টখিনি অসমৰ ৰাইজৰ সঁহাৰি পাইছোঁ। আগতে হয় কি, আপোনাৰ 10-15 দিন আগতে দীপাৱলীত মানে মানুহবোৰে মানে অৰ্ডাৰবোৰ দিব ধৰে। এইবাৰ প্ৰায় এমাহ আগৰ পৰাই মানে বস্তু অৰ্ডাৰবোৰ আহিছে আৰু প্ৰায় সংখ্যক মাল অলৰেডি লৈয়ে গৈছে। মানে অসমৰ প্ৰতিখন জিলালৈকে গ'লে যোৱা বুলি ক'লেও ভুল নহয়। প্ৰতিজন লোকে আচলতে এতিয়া আদৰি লৈছে আপোনালোকৰ যিটো এইটো আতচবাজীটো, আৰু বিশেষকৈ গ্ৰীণ কেকাৰ বুলি কয়, আৰু গ্ৰীণ কেকাৰৰ কাৰণে বহুতখিনি মানে আদৰণি ইয়াৰ হৈছে। হয়, সেইটোৱে মূল কাৰণ। কথাটো হৈছে কি, যিহেতুকে আমি প্ৰচাৰ বিমুখ, আমি এটা ক্ষুদ্ৰ উদ্যোগহে, কুটিল শিল্প এটা, এইখিনিক তাৰমানে প্ৰসাৰ আৰু মানে পৰিসৰ বৃদ্ধি কৰাত মানে নকলে নহ'ব। এইটো আপোনাৰ ইলেক্ট্ৰিক মিডিয়াৰ সহায়তে মানে আমাৰ বৰপেটা আতচবাজীটো আজি মানে বিশ্ব দৰবাৰলৈকে গুচি গৈছে। আৰু সেইকাৰণে আজি অসমৰ প্ৰতিজন মানুহে মানে বৰপেটা আতচবাজীৰ বিষয়ে জনা হৈছে, আৰু সেইকাৰণে এই ব্যৱসায়খন মানে আগতকৈ অলপ মানে বেছি চলিব আৰম্ভ কৰিছে। হাই এক্সক্লুচিভ নহয় আপোনালোকে? চাওক, 140 বছৰ পুৰণি এটা ফৰ্মুলাৰে আমি আতচবাজী প্ৰস্তুত কৰোঁ। গতিকে চাওকচোন, সেই 140 বছৰ আগতে এনেকুৱা কি কেমিকেল আছিল, গতিকে সেই ফৰ্মুলাইদি আমি বনাই আছোঁ। আজিৰ তাৰিখত মানে চৰকাৰে প্ৰতিবন্ধক লগাব লগা হৈছে যে হাই এক্সক্লুচিভ ব্যৱহাৰ কৰিব নালাগে। গতিকে আমিতো আজি যি নহয় আগৰ পৰাই হাই এক্সক্লুচিভ ব্যৱহাৰ নকৰোঁ, যাৰ কাৰণে আমাৰ পলিউশ্যনটো নহয়। সেইকাৰণে আজিৰ তাৰিখত গ্ৰীণ কেকাৰ চাইছে, গ্ৰীণ কেকাৰ চাই 140 বছৰ আগতে চিন্তা চৰ্চা কৰা হৈছিল। এইবাৰ ৰাইজৰ কাৰণে কি কি প্ৰডাক্ট বনাইছে, কেনেকুৱা মানে প্ৰডাক্ট হিচাপত আপোনাৰ, আমি এতিয়া কলগছৰ চাইজ কিছুমান মানে বঢ়াই দিছোঁ, যাতে কোনোবাই 500 টকাৰ বস্তু কিনিলেও বৰপেটা অন্ততঃ 3-4টা আইটেম কিনিব পাৰে। ঠিক তেনেধৰণে এটা চিন্তা চৰ্চা কৰি তাৰমানে এইবাৰ ব্যৱসায়খন আৰম্ভ কৰা পৰিছে। কলগাছ কিমান টকাৰ পৰা আৰম্ভ কৰিছে, কাৰণ কলগাছটোৱে বেছি চাহিদা? হয়, কলগাছ আপোনাৰ 20 টকাৰ পৰা 25 টকালৈকে আছে। আৰু লগত কি কি বনাইছে এতিয়া বিশেষভাৱে, যে এইটো শ্বৰ্ট আছে বা এনেকুৱা কি কি আছে? এতিয়া চাওক, আমি এইবাৰ তাৰমানে ৰাইজৰ কথা চিন্তা চৰ্চা কৰি এটা 12টা শ্বৰ্ট বনাইছোঁ, মূল্য বেছি নহয় 300 টকা। এটা 20 শ্বৰ্ট বনাইছোঁ, সিটোৰো মূল্য বেছি নহয় 500 টকা। ইমুখে আগৰটো আমাৰ ৰাজপাংগোলাৰ 18 শ্বৰ্ট আছে, 60টাৰ আছে, 120 আছে, 200 আছে। হাঁ, মানে মানুহৰ বাজেট অনুযায়ী মানে আমাৰ বস্তুবিলাক প্ৰডাক্টবিলাক মানে উৎপন্ন কৰা হৈছে। দীপাৱলী বৃহৎ বজাৰ, তাত শিৱকাশী আছে, চীনৰ পাৰো আহে, এই ক্ষেত্ৰত কেনেকুৱা প্ৰভাৱ পৰিছে বা কেনেকুৱা বজাৰখন আপোনালোকে দখল কৰিব? কি, বৰপেটা আতচবাজী এটা কুটিল শিল্প হয়, আৰু আমাৰ ধৰক এনেকুৱা নহয় যে গোটেই অসমখনকে আমি বজাৰখন দখল কৰিম, কাৰণ আমি এটা ক্ষুদ্ৰ উদ্যোগ। শিৱকাশীয়ে হওক বা চাইনাই হওক, সিহঁত হৈছে কৰ্পৰেট ছেক্টৰ। হাঁ, তাহোঁতো আজি ধৰক শিৱকাশীৰ মাল গোটেই বিশ্বত যোৱা বুলি ক'লেও ভুল নহয়। হাঁ, গতিকে কথা হৈছে কি, সিহঁতৰ লগত ফেৰ মাৰা আমাৰ যোগ্যতা নাই, কিন্তু তথাপি হৈছে কি, বৰপেটা আতচবাজী এটা কাৰণতে মানে জীৱিত হৈ আছে, সেইটো হৈছে গুণগত মানদণ্ড। হাঁ, আমি কেতিয়াও কাষ্টমাৰক নঠগাওঁ, উচিত মূল্যত উচিত বস্তু বিক্ৰী কৰোঁ, কাৰণ চাওক সকলোৰে কষ্টৰে উপাৰ্জিত পইচা। গতিকে আপুনি সেই পইচাটো দীপাৱলীত জ্বলাব কেনেকৈ, চকুইটি চাইহে জ্বলাব, গতিকে সেই চকুৰ তৃপ্তিটো যাতে পায় তাৰ প্ৰতি লক্ষ্য ৰাখি আমি আতচবাজী প্ৰস্তুত কৰোঁ। বৰপেটাত বিশেষভাৱে কোনো ধৰণৰ উদ্যোগ নাই, কিন্তু এই উদ্যোগটোৱে কিছু পৰিয়ালক হ'লেও সকাহ দিব পাৰিছে বা বহু পৰিয়াল জড়িত হৈছে, কিমানমান পৰিয়াল ইয়াত জড়িত হৈ আছে? হয়, মই কথাটো কওঁ হ'ল কি, চাওক অসমৰ প্ৰতিখন জিলাতে মৃৎশিল্পৰ শিল্পী আছিল, কিন্তু আজি চাই যদি মৃৎশিল্পৰ শিল্পী মৰহি গৈছে। আজি এটা মাটিৰ চাকি লাগিলেও মানুহৰ মানে অনলাইনৰ পৰা আনে, এটা মানে বেলেগ এটা মনোবৃত্তি হৈছে। কিন্তু কথা হৈছে কি, বৰপেটাত এটা মানে খুব লক্ষণীয় কথা হৈছে যে বৰপেটাত যিখিনি মানে হীৰা সম্প্ৰদায়ৰ মৃৎশিল্পৰ শিল্পী আছিল, সিহঁতক দেখি পেলাই বৰ্তমান কলিতা
কেও সম্প্ৰদায়ৰ মানুহেও তাৰমানে আতচবাজিৰ কাৰণে আমাৰ যিবিলাক মাটিৰ পাত্ৰলৈকে প্ৰস্তুত কৰে, তাৰমানে চাহিদাটো ইমানেই বেছি। কাৰণ যিহেতুকে কলগাছৰ যিটো কেচিং হয় ফুলজাৰী, সেইটো তাৰমানে ৰিচাইকল নহয়, এবাৰেই ব্যৱহাৰ কৰিব পাৰি, আৰু সেইকাৰণে এইটো চাহিদা বহুত বেছি। হ্যাঁ, গতিকে চাক প্ৰায় 250টা পৰিয়াল আছে বৰপেটাৰ মিথিলপত, কিন্তু তেওঁলোক অৰ্থনৈতিকভাৱে স্বাৱলম্বী, আৰু এই স্বাৱলম্বী একমাত্ৰ বৰপেটা আতচবাজি উদ্যোগটোৰ কাৰণে। আৰু ধৰক আজি যিখিনি কৰ্মচাৰী, যিহেতুকে টোটেলি বস্তুটো কোনো মেচিনো ব্যৱহাৰ নহয়, হাতেদি বনোৱা হয়, যথেষ্টখিনি কৰ্মচাৰীৰ প্ৰয়োজন হয়, আৰু এই গোটেইখিনি স্থানীয় যুৱক যুৱতী। প্ৰায় যদি আমি বৰপেটা উদ্যোগটো ধৰোঁ, আমাৰ মানে ব্যৱসায়িক ভিত্তিত আমাৰ পৰিয়ালৰ তিনিটা উদ্যোগ আছে, এই তিনিটা উদ্যোগত প্ৰায় 1500ৰ ওপৰত তাৰমানে মানুহ জড়িত হৈ আছে। আমি আপোনাৰ পৰা দুটামান বস্তু চাম, কিন্তু আচলতে কি চমুকৈ পৰিচয় কৰাই দিব চাওক। এইটো হৈছে বিষ ফুলজাৰী, হা, কিন্তু এইটো ই চাই গুৱাহাটীত নাম পালে অসমৰ ৰাইজৰ মৰমত লাডেন, হা, এইটো হৈছে 2 নম্বৰ স্পেচিয়েল, এইটো আপোনাৰ দালান ফুলজাৰী, আমাৰ এইটো বৰপেটা সত্ৰত দালানখন মানে চুই যায় ওপৰলৈকে, অঁ, এইটো হৈছে আপোনাৰ মিডিয়াম ফুলজাৰী, ফুলজাৰীসমূহ দেখুৱাইছো আপোনাক, লগতে ধন্যবাদ জনাইছো, আপুনি ব্যস্ত হৈ আছে গতিকে আপোনাৰ লাগি থাকক, আমি দেখুৱাই আছো। এনেধৰণে সকলো এওঁলোক সাজু হৈছে দীপাৱলীৰ যি আকাশ, আচলতে পোহৰৰ উৎসৱ, যিহেতুকে পোহৰৰ উৎসৱ দীপাৱলী, গতিকে দীপাৱলীৰ আকাশ পোহৰাবলৈ বৰপেটাৰ যি আতচবাজি, আতচবাজি উদ্যোগ সাজু হৈ উঠিছে। মই দেখুৱাইছোঁ এয়া উদ্যোগটোৰ ভিতৰভাগ, আৰু ইয়াত বিক্ৰী কৰি থকা হৈছে, আচলতে উদ্যোগটো বেলেগত আছে য'ত তাত তৈয়াৰ কৰা হয়, আৰু ইয়াত হ'ল এইটো হৈছে বিক্ৰী কেন্দ্ৰ, আৰু ইয়াত ৰাখি বিক্ৰী কৰি থকা হৈছে, আৰু যথেষ্ট সমাদৰ পাইছে, যথেষ্ট লোক আহিছে আমি দেখিবলৈ পাইছোঁ, যথেষ্ট লোক ইতিমধ্যে আহিছে, আৰু তেখেতে নিশ্চয় তেখেতে আগতে কৈছে যে এমাহ আগৰ পৰা এইবাৰ দীপাৱলীৰ বিক্ৰী হৈছে, কিন্তু দীপাৱলীৰ যি বৃহৎ বজাৰৰ এক ক্ষুদ্ৰ অংশহে এওঁলোকে কাভাৰ কৰিব পাৰে, বা ক্ষুদ্ৰ অংশতে তেওঁলোকে ব্যৱসায় কৰিব পাৰে, কাৰণ ডাঙৰ এখন বজাৰ। গতিকে এনেধৰণে বৰপেটাৰ যি আতচবাজি, থলুৱা আতচবাজি যাৰ সুনাম আছে, সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে বৰপেটাৰ আতচবাজি দীপাৱলীৰ আশাক পোহৰাবলৈ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টৰতো পাব এই News18 এপ।